নিকা প্রশাসনৰ লেতেৰা কাম দিছপুৰতে বহিছে কমিশনৰ বজাৰ মন্ত্ৰীৰ কাৰ্যালয়ৰ পৰাই কমিশনৰ বেপাৰ জেল ফেৰতৰ প্ৰতিবেদনৰ আৰম্ভণিতে মন কৰক এই ফটোখনলৈ এওঁ আচলতে কোনো চৰকাৰী বিষয়া বা কৰ্মচাৰী নহয় এওঁৰ নাম লক্ষীনন্দ গগৈ দিছপুৰৰ এগৰাকী মন্ত্ৰীৰ কাৰ্যালয়ৰ কাষতেই এটি কোঠা দখল কৰিছে এই লক্ষীনন্দ গগৈয়ে আৰু এই কোঠাটোৰ পৰাই চলাই আহিছে চিণ্ডিকেট ৰাজ এইখন টেবুলতে কামৰ তালিকাৰ পৰা মন্ত্ৰীৰ বিভিন্ন কাম কাজৰ চলে পৰ্যবেক্ষণ চৰকাৰী আঁচনিৰ অনুমোদন ক'ত হ'ব কিমান টকা ক'ত আবণ্টন হ'ব কোনটো কাম কোন ঠিকাদাৰক আবণ্টন দিব ইত্যাদি সকলো কাম হয় এইখন টেবুলতেই আৰু এই কোঠাটোতে চলে কমিশ্যনৰ এক বৃহৎ বজাৰ কোনে কিমান কমিশ্যন দিব লাগিব সেয়া নিৰ্ভৰ কৰে লক্ষীনন্দ গগৈৰ ওপৰত এই লক্ষীনন্দ গগৈ আৰু মন্ত্ৰী ৰণুজ পেগুৰ অ' এছ ডি প্ৰজ্বল লয়িঙৰ তত্বাৱধানত দিছপুৰত গঢ়ি উঠিছে কমিশ্যনৰ কলা বজাৰ এইবাৰ এই তালিকাকেইখনলৈ মন কৰক এয়া মন্ত্ৰীৰ কাৰ্যালয়ৰ পৰা ওলোৱা কামৰ তালিকা মনৰ পচন্দৰ ঠিকাদাৰৰ মতে বছৰি একেটা অঞ্চলৰ একেখন শিক্ষা অনুষ্ঠানতে অনুমোদন কৰা হয় কোটি কোটি টকা আৰু মন্ত্ৰীৰ নিৰ্দেশত বেলেগ শিক্ষা অনুষ্ঠানত আঁচনি অনুমোদন কৰিলে এইগৰাকী লক্ষীনন্দ গগৈয়ে ন্যূনতম ধন ধাৰ্য কৰি আঁচনি অনুমোদনৰ ব্যৱস্থা কৰে চল চাতৰি আৰু কৌশলেৰে মন্ত্ৰীক অন্ধকাৰত ৰাখি নৰ পৰা 10% কমিশ্যনৰ অংক লক্ষীনন্দ আৰু লয়িঙৰ একেদৰে বহু সময়ত একোটা আঁচনিৰ নিৰ্দিষ্ট দৰদাম কৰি ঠিকাদাৰৰ ওচৰত বিক্ৰী কৰাৰো অভিযোগ লক্ষীনন্দ আৰু লয়িঙৰ বিৰুদ্ধে গুৱাহাটীত বিলাসী হোটেলৰ লগতে অগাধ সম্পত্তিৰ মালিক লক্ষীনন্দনে কাৰ আশীৰ্বাদত চৰকাৰী নিয়মক জলাঞ্জলি দি দিছপুৰতে কমিশ্যনৰ বজাৰ চলাইছে নিকা প্ৰশাসনৰ কথা কোৱা মুখ্যমন্ত্ৰীয়ে এই বিষয়ত চকু দিবনে চৰকাৰৰ নাকৰ তলত চলি থকা এই চিণ্ডিকেট মুখ্যমন্ত্ৰীৰ দৃষ্টিগোচৰ হ'বনে এসময়ত আটক হোৱা এই জেল ফেৰত লক্ষীনন্দনৰ বিৰুদ্ধে চৰকাৰ প্ৰশাসনে কি ব্যৱস্থা ল'ব ব্যুৰো ৰিপৰ্ট ভিজন প্ৰাগ